প্ৰাঞ্জল প্ৰতিম হাজৰিকাই আপোনালোক সকলোকে স্বাগতম জ্ঞাপন কৰিছো। ৰাজ্যৰ ইমূৰৰ পৰা সিমূৰলৈ এতিয়া প্ৰচণ্ড ধুমুহা বৰষুণৰ বিস্তৰ ক্ষতি সাধনৰ বাতৰি আহিছে আমাৰ হাতলৈ। ইমূৰৰ পৰা সিমূৰলৈ, বিশেষকৈ শদিয়াৰ পৰা ধুবুৰীলৈ বিস্তৰ ক্ষতি সাধন, গছ বাগৰাৰ দৃশ্য আহি পৰিছে। তাৰ ভিতৰতে নগৰবেৰা আৰু এক বিশেষ দৃশ্য এই মুহূৰ্তত মই আপোনালোকক দেখুৱাবলৈ বিচাৰিছোঁ, কিন্তু তাৰ পূৰ্বেই ফুল প্লেটত দেখুৱাইছোঁ সেই বিস্তৃত খবৰ। ধুমুহা বৰষুণত ৰাজ্যজুৰি বিস্তৰ ক্ষতি। শদিয়াৰ পৰা ধুবুৰীলৈ অহা প্ৰচণ্ড ধুমুহা, ঠায়ে ঠায়ে বাগৰিল প্ৰকাণ্ড গছ। বৰক্ষেত্ৰীত ধুমুহাই ভাঙিলে আৰক্ষী চকী। বৰক্ষেত্ৰীত এনে হৈছে য'ত আৰক্ষী থানাৰ ভিতৰত আৰক্ষী আছে আৰু ওপৰত বাগৰিল গছ। আৰক্ষী চকীৰ ভিতৰত আৰক্ষী, ওপৰত বাগৰিল গছ। গছ পৰি আহত হ'ল এছ আই লাচিত লহকৰ। কম পৰিমাণে আহত হ'বলগীয়া হৈছে এগৰাকী এছ আই, কিয়নো তেওঁ কৰ্তব্যৰত অৱস্থাত আছিল, নিশাত নিজৰ কৰ্তব্য কোঠাত আছিল আৰু তেতিয়াই তেওঁৰ ওপৰত গছ বাগৰি পৰিছিল। দৌশালস্থিত চতুৰ্দশ অসম আৰক্ষী বাহিনী চৌহদতো বিস্তৰ ক্ষতিৰ বাতৰি আহিছে। নগৰবেৰাৰ পৰাও আহিছে বিস্তৰ ক্ষতিৰ বাতৰি। আমি পুনৰ কৈছোঁ, ৰাজ্যজুৰি ধুমুহা বৰষুণৰ বিস্তৰ ক্ষতি হোৱাৰ এই মুহূৰ্তত খবৰ আহিছে আমাৰ হাতত। দৃশ্যাংশ এই মুহূৰ্তত আপোনালোকে এটা উইণ্ডত দেখি আছে, শদিয়াৰ পৰা ধুবুৰীলৈ আহিছে এনেধৰণৰ দৃশ্য। বিশেষকৈ ধুমুহাই যিহেতু এনেধৰণৰ বিস্তৰ ক্ষতি সাধন কৰিছে ৰাজ্যজুৰি, আৰু এই দৃশ্যাংশ যি দেখি আছে চাওক, আৰক্ষী চকীৰ ভিতৰত আৰক্ষী আছে আৰু বাহিৰত এনেধৰণৰ প্ৰকাণ্ড গছ বাগৰি পৰিছে। আৰক্ষী চকীৰ কোঠাত এনেধৰণৰ প্ৰকাণ্ড গছ বাগৰি পৰিছে আৰু কম পৰিমাণে আহত হ'বলগীয়া হৈছে এগৰাকী এছ আই, কৰ্তব্যৰত অৱস্থাত আছিল, তেওঁ নিজৰ কোঠাত অফিচিয়েল কিছু কাম কৰি আছিল। এইগৰাকী হৈছে সেইগৰাকী এছ আই, অসম আৰক্ষীৰ এইগৰাকী ছাব ইন্সপেক্টৰ বৰক্ষেত্ৰীৰ। তেওঁ আহত হ'বলগীয়া হৈছে আৰু দুটা দৃশ্য দেখি আছে বিভিন্ন প্ৰান্তত এনেধৰণৰ বিস্তৰ ক্ষতি সাধন হৈছে। এয়া হৈছে যিখন থানাত তেওঁ কৰ্তব্যৰত অৱস্থাত আছিল, এটা উইণ্ডত সেয়া দেখি আছে আৰু আন এটা উইণ্ডত দেখিছে সেইগৰাকী এছ আই যিগৰাকী কিছু আহত হ'বলগীয়া হৈছে। কিছু মন্তব্য আছে, আমি যদি সেই মন্তব্য এই মুহূৰ্তত আমাৰ দৰ্শকসকলক শুনাব পাৰোঁ। প্ৰবল ধুমুহাৰ ফলত আমাৰ দৌলাহাল আৰক্ষী চকীৰ বহুত গছ গছনি বাগৰি পৰে আৰু তাৰপিছত আমাৰ আই চি ছাৰৰ অফিচত যি অফিচ ৰুমত ওপৰেদি এডাল ডাঙৰ জাম গছ বাগৰি পৰে। প্ৰথমৰূপী তেখেতৰ প্ৰাণ ৰক্ষা হয় আৰু থানা চৌহদৰ ভিতৰত এটা আমাৰ ৰাজহুৱা পুলিচৰ খানা ঘৰ আছিল, সেই ঘৰটো পমা ডাঙৰ পমা গছ একডাল ভাঙি পেলাই তাতে হেৰি হয়, ভাঙি যায়, ক্ষতি হৈছে আৰু। তাৰপিছত মই সন্ধিয়া তাৰে পিছত আহি ধুমুহাৰ পিছত আহি আৰু ছাৰৰ অহা যোৱা ৰাস্তাৰ গছবিলাক কাটি পেলাই মুকলি কৰি দিওঁ। অফিচতে আছিল, ভাগ্য ভাল ছাৰৰ, যথেষ্ট ভাল বুলি ক'ব লাগিব। অফিচ সম্পূৰ্ণ ধ্বংস। কালি যেতিয়া ধুমুহা আহিল, ধুমুহাৰ যিটো গতিবেগটো খুব বেছি বেছি, মানে ধুমুহাৰ লগে লগে শিলাবৃষ্টি। শিলাবৃষ্টিত এক নম্বৰ কথা হ'ল, যিটো মোৰ খেতি আছিল 7 বিঘামান খেতি আছিল, খেতিটো একেবাৰে শেষ হৈ গৈছে। এইটো খেতি একেবাৰে নিশেষ হৈ গৈছে, ধানবিলাক চব মাটিত বাগৰি দিছে। আৰু তাৰপিছত মোৰ ঘৰটো ভাঙি গৈছে, ভাঙি গৈছে একেবাৰে, উৰাই লৈ গৈছে, তামোল গছ গৈছে, মানে বহুতকেইটা তামোল গছ গৈছে, তাৰমানে ক্ষতি ক'বলগা বহুতেই বেছি, গছ গছনিও ভাঙিছে, গছ গছনি ভাঙি গৈছে। ইফালে মোৰ আকাশী বাগান আছে, আকাশী বাগানত 30টামান গাছ গৈছে, বহুতকেইটা গাছ গৈছে। বিদ্যুতৰ একেবাৰে ক'ব নোৱাৰি। অঞ্চলটোৰ নাম কি? নাইট খোলা ৰিজাৰ্ভ। বিস্তৰ ক্ষতি হৈছে, সকলোৰে ক্ষতি হৈছে, কৃষকবিলাকৰ একেবাৰে বেছি ক্ষতি হৈছে। ধুমুহা হৈ পেলাই একদম পুৰা গৰবাদ কৰি দিছে আমাক, একদম পুৰা এই গছ গছনিগিলা।